হাই আপোনালোকে কি ভাবিছে মই পঢ়ি আছো নাই মই পঢ়ি থকা নাই মোৰ কিছুমান পাকঘৰৰ ইম্পৰ্টেন্ট বস্তু আনিব লগা আছে মই তাৰে হে লিষ্ট বনাই আছিলো আসলতে মই পঢ়ি ইমান এটা ভাল নাপাইছিলো মই যেতিয়া স্কুল কলেজত পঢ়িছিলো তেতিয়া মোৰ এটাই ফেভাৰিট সাবজেক্ট আছিল হেইটো হল হিষ্ট্ৰী আৰু মই হিষ্ট্ৰীতে সবতকৈ বেছি মাৰ্ক পাইছিলো আৰু মই হিষ্ট্ৰী পঢ়ি ভালো পাইছিলো তেও মোৰ কেতিয়াবা এনেকুৱা লাগে যে মই পুৰণি দিনলৈ গুচি যাওঁ মই এটা 800 বছৰ পিছুৱাই গৈছো হেকানে মোৰ ড্ৰেছ পাতি সব চেঞ্জ হৈ গৈছে মই এটা কুতুবুদ্দিন ৰজাৰ দিনলৈ গুচি গৈছো এতিয়া হেকানে মই পুৰা পুৰণি ড্ৰেছৰ ফালে মানে পুৰণি ড্ৰেছৰ নিচিনা ড্ৰেছ পিন্ধিছো কিন্তু এটো মই যোগ কৈছো আসলতে এনেকুৱা একো হোৱা নাই 800 বছৰ পিছুৱাই যাব নোৱাৰি মই এতিয়া দিনতে আছে জাস্ট মই ফিলটো লবৰ কাৰণে অকমান ড্ৰেছ পাতি চেঞ্জ কৰি লৈছো আজি মই আপোনালোকক দেখাব বিচাৰিম কুতুব মিনাৰ দিল্লীৰ কুতুব মিনাৰ আপোনালোকে হয়তো বহুতেই চাইছে আজি মই কুতুব মিনাৰ চাবলৈ আহিছো আৰু মোৰ লগতে আপোনালোককো দেখাম মই এতিয়া কুতুব মিনাৰৰ ওচৰত বহি আছো মোৰ পিছফালে আপোনালোকে দেখাই পাইছে কুতুব মিনাৰ কুতুবুদ্দিন আইবাক ৰজাই 1199 চনত বনাইছিল তেখেতে দুটা মহল বনাইছিল তাৰ পিছত তেখেতৰ ইন্তেকাল হৈছিল মই ফেব্ৰুৱাৰী মাহত আহিছো এতিয়া ফেব্ৰুৱাৰী মাহ চলি আছে কিন্তু এনেকুৱা লাগিছে যে গুৱাহাটীৰ আগষ্ট মাহ ইমান গৰম লাগিছে ইয়াতে গৰমত একদম মই থাকিব নোৱাৰা হৈ গৈছো মিনাৰ আমি সকলোৱে জানো কুতুবুদ্দিন ৰজাই ষ্টাৰ্ট কৰিছিল বনোৱা কিন্তু কমপ্লিট কুতুবুদ্দিন ৰজাই কৰা নাছিল তেখেতৰে সনিল উত্তৰাধিকাৰী ইলতুৎমিছে 1220 চনত বনোৱা কমপ্লিট কৰিছিল কুতুব মিনাৰ পৃথিৱীৰ ভিতৰত সবতকৈ ৰঙা ইটাৰ উখ মিনাৰ হয় কিন্তু এটা বৰ দুখৰ কথা এবাৰ বিজুলী পৰি কেনে কুতুব মিনাৰ ওপৰখিনি ভাঙি গৈছিল তাৰ পিছত 1369 চনত ফিৰোজ শাহ তুগলকে যিখিনি ভাঙি গৈছিল সেইখিনি ভাল কৰে আৰু লগতে আৰু এটা মহল বনাই কেনে তেখেতে কমপ্লিট কৰি দিছিল আজিৰ ভিডিওটো চাই আপোনালোকৰ কেনেকুৱা লাগিল মোক কমেন্ট কৰি জনাব আৰু লগতে আপোনালোকে মোৰ ভিডিওবিলাক চাই লাইক কমেন্ট শেয়াৰ কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিব নাপাহৰিব নমস্কাৰ